প্ৰণৱ কুমাৰ বৰ্মনৰ ছুইচাইড নোট। মা, কিয় লিখি আছো সুধিবলৈ হয়তো সুযোগ নাপাবা। পাপা, কিয় লিখি আছো কোনো দিনেই সুধিব নোৱাৰিবা। মই জন্মৰ দিনাখনো তুমি আটাইতকৈ কষ্ট পাইছিলা, তথাপি তুমি হাঁহিছিলা মা। নাৰ্ছিং হোমৰ বেদত যেতিয়া পাপাই তোমাৰ চুলিত আঙুলি বোলাইছিল, তুমি কৈছিলা আমাৰ প্ৰেমৰ এয়া শ্ৰেষ্ঠ উপহাৰ। মা, তুমি মোৰ বাবে সৰু সৰু চোলা চিলাইছিলা, কাণ ঢকা টুপি বনাইছিলা, ঊলৰ সৰু চুৱেটাৰ গুঠিছিলা, যাতে মোক পুৰিব নোৱাৰে শীতে, যাতে লৰাব নোৱাৰে বতাহে, কোনেও কোনোকালে যাতে তোমাৰ পৰা মোক কাঢ়ি নিব নোৱাৰে। তুমি বুকুৰ মাজত তেনেদৰে সযতনে ৰাখিছিলা বান্ধি মোক মা। আনকি পাপাৰ প্ৰেমৰ প্ৰতিও তুমি হৈ উঠিছিলা অনাগ্ৰহী লাহে লাহে। মোৰ বাবেই মা, তোমাৰ প্ৰেমিকজনে মানি লৈছিল সেই দূৰত্ব, যাৰ অবিহনে তুমি জীয়াই নাথাকা বুলি ভাবিছিলা এসময়ত। মোৰ আগমনে তেওঁক দূৰলৈ ঠেলিছিল তোমাৰ পৰা। পাপা, অ মোৰ পাপা, পুতলাবোৰ কিনি আনিছিলা তুমি বজাৰৰ পৰা। সৰু সৰু মটৰ, ৰেলগাড়ী, বল, ক্ৰিকেটৰ বেট আৰু পেপা। আনিছিলা হৰলিক্স, কৰ্ণফ্লেক্স, ছাতিশিৰা। তোমালোকৰ হৃদয়ৰ উত্তাপত মই বাঢ়ি আহিছিলো পূৰ্ণচন্দ্ৰ পূৰ্ণিমাৰ দৰে। তুমি মজিয়াত হাতী হৈছিলা পাপা, মই পিঠিত উঠিছিলো। তুমি ঘোঁৰা হৈছিলা, ভালুক হৈছিলা, মেকুৰী হৈছিলা, বাঘ হৈছিলা। মই হাঁহি হাঁহি ভাগৰিছিলো। আৰু মা, তুমি শিকাইছিলা ঈশ্বৰৰ বিশ্বাস। নমো দিয়া, নমো দিয়া বাবা। অ মানে অমিতা, এ মানে আপেল। তোমাৰ বুকুত শুই থাকোঁতে খেলিছিলো জোনবাইক বেজি খোজাৰ খেল। তাৰপিছত সুনামৰ স্কুল, পিঠিত কিতাপৰ বোজা। স্কুটাৰ ষ্টাৰ্ট কৰি ৰৈ থাকে পাপা, উঠা উঠা, সোণ মোৰ, জোন মোৰ। বাবা, দাঁত ব্ৰাছ কৰা, গা ধোৱা, জোতাৰ ফিটা মাৰা। টাটা মা, টাটা টাটা। নেদেখা হোৱালৈ বাৰান্দাত তুমি ৰৈ থাকা। একোকে পাহৰা নাই মা। স্কুলত নবহে মন। ABCD, অ আ ক খ, এ মানে এপল। অংক টান মা। তুমি দিয়া টিফিন বাকচটোলৈ মনত পৰে ঘনে ঘনে। ৰূপালী মিছক মা ইমান লাগিছিল খঙাল। হেডমিছ আছিল মৰমীয়াল। স্কুল ছুটিৰ ঘণ্টা, সুখৰ অময়ামাত। উভতি আহিছিলো মা ছায়ালৈ তোমাৰ। ৰাতি ভয় লাগিছিল, খিৰিকীৰে সোপা সোপে এন্ধাৰবোৰে খেদি আহিছিল। মোক যে লৈ যাব দূৰ দিগন্তৰ সিপাৰে। বচোৱা মা মোক, বচোৱা। ধৰা পাপা মোক, ধৰা। তুমি বুকুত জোৰেৰে সাৱটি লৈছিলা মোক মা। তোমাৰ স্পৰ্শবোৰ লাগি আছে ডিঙিত মোৰ। তোমাৰ চুমাবোৰ ওলমি আছে কপালত। তোমাৰ মৰম সনা খংবোৰ আৰু পাপাৰ সংহনা চেনেহবোৰ
যিবোৰ উজ্জ্বলতাৰ তলেদি খাউলি খাউলি আহোঁতে মই গচকিছিলোঁ 16 বছৰ। কিয় কৈছিলা মোক মা, ভালকৈ পঢ়, হ'ব লাগিব ডক্তৰ? কিয় কৈছিলা পাপা মোক, পঢ় পঢ়, কেৱল পঢ়? দিল্লী, বেংলোৰ, অক্সফৰ্ড। মই খেলি থাকোঁতেও টানি আনিছিলা মোক। কাৰ্টুনবোৰ চাই থাকোঁতে টিভি কৰি দিছিলা অফ। ছবি আঁকি থাকোঁতে, ফুল পুলি ৰুওঁতে, চাইকেল চলাওঁতে, দবা খেলোঁতে, সমনীয়াৰ সৈতে কাজিয়া কৰোঁতে কৈছিলা, এতিয়া নহয়, এতিয়া নহয়, কিতাপতেই তোৰ ভৱিষ্যত। মোৰ মগজুত ফিজিক্সৰ পোক, মোৰ তেজত মেথমেটিক্সৰ পৰুৱা কামোৰে মা মোক খজুৱাই। টোপনি নাযায়, মাজৰাতিও মই ছবি এখন আঁকিব খোজো সাৰ পাই। মাজৰাতি মই বজাব খোজো গীটাৰ, কেমেৰাটো লৈ ফটো তুলিব খোজো জোনাকী পৰুৱাৰ। মোৰ সপোনক বাট ভেটি ধৰে তোমাৰ সপোনে মা, তোমাৰ সপোনে পাপা। মোক মুকলি কৰি দিয়া, মোক মুকলি কৰি দিয়া তোমালোকৰ সপোনৰ পৰা। কতো ৰং নাই, বৰষুণ নাই, আকাশ নাই, ফুল নাই, জোন নাই, কেৱল কনচেপ্ট, থিয়ৰী, এম্বিশ্যন, কেৱল কেৰিয়াৰ কম্পিটিশ্যন। ভাল নালাগে মা মোৰ। পাপাৰ ঘাম আৰু তেজৰ মূল্যত মই যেন বিকা যোৱা সজাৰ চৰাই। কিয় মা মোক লৈ তোমালোকৰ অত দৰদাম? এই পৃথিৱী মোৰ বাবে এখন মাৰ্কশ্বিট, কিছু নম্বৰ, গ্ৰেড, চাকৰিৰ পূৰ্ণ সম্ভাৱনা। এই জীৱন মোৰ বাবে ওখ অট্টালিকা, কৃতদাস, বিলাত ফেৰং, কুত্তাই। মা, মই বিচৰা পৃথিৱীখন ঢুকি নাপাওঁ। পাপা, বিচৰা জীৱনটো মই দেখা নাপাওঁ। এখন ছবি, গীটাৰৰ সুৰ, অলেখ কবিতা, কিছু ৰ'দ, কিছু নিৰুদ্দেশ, মন গ'লে বৰষুণত তিতা। ৰোহনতকৈ মোৰ মেধা কম নহয় পাপা। দীক্ষিততকৈ মোৰ বুজাৰ সক্ষমতা অধিক। ৰাজাতকৈ মোৰ হেণ্ডৰাইটিং ভাল মা। সিহঁতে ৰিলেটিভিটি জানে, থিয়ৰী অফ ইভলিউশ্যন। মই জানো আইনষ্টাইন আৰু ডাৰউইনৰ বিস্তৃত বিশাল জীৱন। তথাপি পৰীক্ষাত মোৰ নম্বৰ কম। শিক্ষকৰ ককৰ্থনা আৰু ঠাট্টাবোৰ মোৰ ফালেই উফৰি আহে। মোৰ ৰেকৰ্ড বুকত তেওঁলোকে লিখি দিয়ে, চেষ্টা কৰিব লাগিব আৰু চেষ্টা কৰিব লাগিব। মই কিহত কম মা? কিয় মোক নুবুজি তোমালোকে খং কৰা? কিয় মোক বুজিবলৈ চেষ্টা নকৰা পাপা? কেৰিয়াৰৰ জখলাত মই কিয় সৰি পৰো? আৰু নহয় পাপা, তোমালোকৰ সপোনৰ উচ্চতাৰ পৰা মই সৰি পৰিব নোখোজো। তোমাৰ ইচ্ছাবোৰৰ উচ্চতাৰ পৰা তললৈ নামি যাব নোখোজো মা। মোক ক্ষমা কৰিবা, এই পৃথিৱীৰ বাবে মই লায়কৰ নাছিলো। এটুকুৰা কাঠ, এটা শিল। পাপা, মা, এতিয়া মই যি উচ্চতাত ওলমি থাকিম নিথৰ হৈ, তাৰ পৰা মোক নমাই নানিবা। মই তোমালোকৰ সপোনৰ সমান ওখ হ'ব খোজো।